উন্মাদ গমিৰি বাকী গমিৰি কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ ৰূপালী জয়ন্তী সমাৰোহৰ 13 বহাগত অনুষ্ঠিত বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠানত অসমৰ অন্যতম সৰ্বাধিক জনপ্ৰিয় কণ্ঠশিল্পী বিপিন চাওডাঙৰ সংগীতানুষ্ঠানে অভূতপূৰ্ব সঁহাৰি লাভ কৰে। বিহুতলীৰ চৌদিশে গানৰ তালে তালে কেৱল নাচ আৰু নাচ। কৰ্মকৰ্তাসকলৰ উদ্যম আৰু ৰাইজৰ সহযোগিতা নিতান্ত প্ৰশংসনীয়। স্বনামধন্য শিল্পী বিপিন চাওডাং ডাঙৰীয়াক বিহু মঞ্চত উদযাপন কমিটিৰ লগতে স্থানীয় স্বেচ্ছাসেৱী অনুষ্ঠান গমিৰি কেন্দ্ৰীয় যুৱ সংঘ, সদৌ অসম গোৰ্খা ছাত্ৰ সন্থাৰ গমিৰি আঞ্চলিক সমিতি আৰু টি এম পি কেৰ জ্যেষ্ঠ জিলা কাৰ্যনিৰ্বাহী সদস্য এম জি ৰাজীৱ কাৰ্ডঙৰ লগতে ব্যক্তি বিশেষে বিপুল আদৰণি জনাই ঐতিহ্যমণ্ডিত গমিৰি অঞ্চলৰ গৰিমা বৰ্ধন কৰে। নিউজ ডেস্ক ৰিপৰ্ট।